हेलो फ्रेंड्स मैं मौसुमी আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ৰিকুৱেষ্টেড ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক ববিনৰ বিষয়ে ক'ব বিচাৰিছোঁ আৰু মোৰ তাত এটা ৰিকুৱেষ্ট আছিলে যে ববিন কোনটো বেছি ভাল হয় চিলাই কৰিবৰ কাৰণে। সো হেইটোৰ কাৰণে আজি মই এই ভিডিঅ'টো বনাইছোঁ। গতিকে আপোনালোকে যদি জানিব বিচাৰিছে ভিডিঅ'টো শেষলৈকে ভালকৈ চাব আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু কমেন্ট কৰি দিব। সো ফ্ৰেন্ডছ এতিয়া মই আজি আপোনালোকক ববিনৰ বিষয়ে ক'ব ওলাইছোঁ। এনে আমি যেতিয়া কাপোৰ চিলাই কৰোঁ তেতিয়া আমি নিশ্চয় ববিন ব্যৱহাৰ কৰোৱে। ববিন কেছত আমি ববিনটো ভৰাই কাপোৰটো চিলাই কৰোঁ। গতিকে ববিন নোহোৱাকৈ আমি কাপোৰ চিলাই কৰিব নোৱাৰোঁ। গতিকে এই ববিনটো মানে বিভিন্ন প্ৰকাৰ মাৰ্কেটত ববিন পোৱা যায়। গতিকে কোনটো ববিন বেছি ভাল হয় চিলাই কৰিবৰ সময়ত আৰু সমস্যা নোহোৱাকৈ কেনেকৈ আমি চিলাইটো কৰিব পাৰোঁ সেই বিষয়ে আজি মই আপোনালোকক ক'ম। গতিকে আহকচোন আমি জানো। এইটো চাওক ফ্ৰেন্ডছ, স্ক্ৰীনত এটা মানে পিকচাৰ দেখুওৱা হৈছে ববিনৰ। এনে ধৰণৰ ববিন আমি বেছিভাগে ইউজ কৰোঁ আৰু এনে ধৰণৰ ববিনটো কেতিয়াবা অলপমান প্ৰব্লেম হৈ যায়। মানে প্ৰব্লেম এনেকুৱা হয় এনে যদি ববিন ইউজ কৰা হয় কেতিয়াবা চিলাইৰ কাৰণে আমাৰ অলপ প্ৰব্লেম হয়। কাৰণ ইয়াতে যিকেইটা বিন্ধা দেখিছে আপোনালোকে এই ববিনটোত মানে সৰু সৰু বিন্ধা থাকে। গতিকে সেই বিন্ধাটোৰ কাৰণে কেতিয়াবা কি হয় ববিনটো মানে চিলাবৰ সময়ত কেতিয়াবা নুঘূৰে, মানে মাজে মাজে হয় আৰু তেনেকুৱা প্ৰব্লেম, মানে বহুত প্ৰব্লেম হৈ যায়। আৰু কেতিয়াবা মানে কি হয় সূতাবোৰো মানে ভালকৈ নোলোৱাৰ কাৰণে মানে চিলাইটো বেয়া হয়। কেতিয়াবা ধৰক চিলাই নবহে, কেতিয়াবা মানে সূতাবোৰ ছিঙি ভিতৰতে মেচিনৰ ভিতৰত সোমাই থাকে। গতিকে এনে ধৰণৰ সমস্যা হৈ যায়। সেইটোৰ কাৰণে মানে এনে ধৰণৰ ববিনটো নোলোৱাই মানে ভাল বুলি মই ভাবোঁ। গতিকে তাতকৈ আপোনালোকে এটা বেলেগ কোৱালিটিৰ ববিন ইউজ কৰিব পাৰে আৰু সেইটো চাগে জানে আপোনালোকে বহুতে। গতিকে যিসকলে নাজানে তেওঁলোকক মই স্ক্ৰীনত এই পিকচাৰটো দেখুৱাই দিছোঁ। গতিকে আপোনালোকে এই ববিনটো ইউজ কৰিব। এইটো ববিনটো মানে কি হয় মানে একেবাৰে ধুনীয়া হয়, চিলাই কৰাৰ সময়তো কোনো ধৰণৰ সমস্যা নহয় আৰু চিলাইটো বহুত ধুনীয়াকৈ হৈ যায়। আৰু সেইটোৰ কাৰণে মই এই ববিনটো বেছিকৈ মানে ইউজ কৰোঁ। গতিকে আপোনালোকে এই ববিনটোৱে ইউজ কৰিব। আৰু বাকী এনেকুৱা প্লাষ্টিকৰ ববিনো পোৱা যায়, সেইটো মই আপোনালোকক দেখুৱাম। অলপ আগতে যিটো মই ববিন কেছৰ পিকটো দেখুৱাইছিলোঁ তাতে মানে বিন্ধা আছিলে। গতিকে সেইটোৰ কাৰণে অলপ চিলাইৰ সময়ত অলপ সমস্যা হয় এনে ধৰণৰ বিন্ধা থাকিলে। গতিকে ইয়াতে চাওক, ইয়াতে কোনো ধৰণৰ বিন্ধা নাই। গতিকে এনে ধৰণৰ ববিনে মানে বেষ্ট বুলি মই ভাবোঁ। গতিকে আপোনালোকে এই ববিনে ব্যৱহাৰ কৰিব। তাৰপিছত এই ববিনটো এতিয়া ক'ত পাব, কিছুমানৰ মানে সেনেকুৱা প্ৰশ্ন থাকে যে এইটো ক'তনো পাম। গতিকে আপোনালোকে এইটো যিকোনো টেইলৰিঙৰ য'ত বস্তু বিক্ৰী কৰে তেনেকুৱা দোকানত আপোনালোকে পাই যাব। আৰু যদি আপোনালোকৰ কিছুমানৰ ধৰক অসুবিধা হয় বিচাৰি পোৱাত বা যদি আপোনালোকে নাপায় তেনেহ'লে আপোনালোকে অনলাইনতো অৰ্ডাৰ কৰিব পাৰে। অনলাইনত অৰ্ডাৰ কৰিলেও আপোনালোকে পাই যাব। ববিন বুলি চাৰ্চ কৰিলে আপোনালোকে পাই যাব। ঠিক আছে। গতিকে মই আপোনালোকক আজি দেখুৱাই দিছোঁ। আৰু প্লাষ্টিকৰ ববিনো আছে এনেকুৱা, সেইটোও মই দেখুৱাম। এনে ধৰণৰ প্লাষ্টিকৰ ববিনো আছে, গতিকে সেইটোও মই দেখুৱাই দিছোঁ। আৰু এনেকুৱা কালাৰিং ববিনো পোৱা যায়। গতিকে যিসকলৰ কালাৰিং ববিন ইউজ কৰিব মন আছে তেওঁলোকে ইউজ কৰিব পাৰে। আৰু এইটো প্লাষ্টিকৰ হয়, গতিকে মই দেখুৱাই দিছোঁ আপোনালোকক। আৰু এইটো আপোনালোকে দোকানত পাই যাব। আৰু যদি দোকানত বিচাৰিবলৈ আপোনাৰ অসুবিধা হয় বা যদি নাপায় তেনেহ'লে আপোনালোকে অনলাইনত পাই যাব ধুনীয়াকৈ। ঠিক আছে। আৰু ইমানো দাম নহয়। অনলাইনত কিনিলে আপোনালোকে অলপমান মানে ধৰক বেছি ববিন ল'ব লাগিব, কাৰণ এটা দুটা ববিনটো নিদিয়ে। গতিকে আপোনালোকে অলপ বেছিকৈ ল'ব লাগিব। আৰু প্ৰাইচটো 100ৰ অকণমান ওপৰত হ'ব পাৰে বা 110, 20 এনেকুৱা হ'ব পাৰে বা 100ৰ তলতো পাব পাৰে। গতিকে আপোনালোকে চাৰ্চ কৰি ল'ব আৰু ববিন বুলি লিখি চাৰ্চ কৰিলে আপোনালোকে পাই যাব। গতিকে সেইখিনিয়ে মই আপোনালোকক কৈছোঁ। আৰু যিগৰাকীয়ে মোক মানে সুধিছিলে যে কোনটো ববিন বেছি ভাল, মই তেওঁক এইটোৱে ক'ব বিচাৰোঁ যে মই যিটো দেখুৱাইছোঁ এই ববিনে বেছি ভাল, যিটো বিন্ধা নাথাকে। বিন্ধা থকাবিলাক অলপ সমস্যা কৰে। গতিকে যিটো বিন্ধা নাথাকে প্লেইন ববিন সেইটোৱে আপোনালোকে ইউজ কৰিব। প্লাষ্টিকৰে হওক বা মানে আইৰণৰে হওক আপোনালোকে ইউজ কৰিব পাৰিব, একো প্ৰব্লেম নহয়। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনি আছিলে। আশা কৰোঁ আপোনালোকৰ আজিৰ এই ভিডিঅ'টো হেল্পফুল হ'ব বুলি। গতিকে যদি কিবা আপোনালোকৰ সুধিবলগীয়া আছে মোক সুধিব পাৰিব কমেণ্টছ কৰি। মই নিশ্চয় আপোনালোকক এনচাৰটো দিম কমেণ্টছৰ মাধ্যমেদি। আৰু যদি আপোনালোকৰ কিবা ৰিকুৱেষ্ট আছে মোক ক'ব পাৰিব।
গতিকে এনে ধৰণৰ বহুতো ভিডিঅ' আছে দিবলগীয়া, মই দি যাম, নতুন নতুন ভিডিঅ' দি থাকিম মই। গতিকে ভিডিঅ'বোৰ পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, আৰু ছাবস্ক্ৰাইব কৰোঁতে কাষৰ যিটো এটা বেল আইকন আছে সেইটো আপোনালোকে প্ৰেছ কৰিব লাগিব। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ। ধন্যবাদ।